নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? ভালে আছেনে? লকডাউনৰ সময়ত বোধহয় ঘৰতে আছে সকলো। আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপি, গাজৰৰ মালপোৱা। চাওঁচোন আহক কেনেদৰে বনাইছোঁ। ইয়াৰ কাৰণে লাগিব গাজৰ। গাজৰ মই ৰুকি লৈছোঁ, কাৰণ মই মিক্সিত মাৰিম যিহেতু। আৰু লাগিব গাখীৰ, আৰু লাগিব ময়দা আৰু ডিম। আৰু ইয়াত মই চেনি লৈছোঁ, সোৱাদ অনুযায়ী ল'ব আপোনালোকে। আৰু লৈছোঁ লগতে বেকিং পাউডাৰ। এতিয়া মই ডিমটো ভাঙি লওঁ প্ৰথমতে, কাৰণ মই এটা বাউল আৰু বেলেগকৈ লেতেৰা কৰা নাই, কাৰণ মই যিহেতু পিচিমেই মিক্সিত। আৰু লাগিব মেইন ইনগ্ৰেড গাজৰ। গাজৰ মই সম্পূৰ্ণ দুটা আছিলে, দুটাই ৰুকি লৈছোঁ। আৰু লাগিব ময়দা। ময়দা মই অলপমানেই দিছোঁ, বেছি দিয়া নাই। আৰু লাগিব গাখীৰ, আৰু লাগিব চেনি। চেনি আপোনালোকে সোৱাদ অনুযায়ী দিব যিমান খায়। মই 4 চামুচেই দিছোঁ। আৰু লাগিব বেকিং পাউডাৰ। বেকিং পাউডাৰটো আপুনি দিবও পাৰে নিদিবও পাৰে, ফুলাৰ কাৰণেতো মালপোৱা বনালে যিহেতু দিয়াই যায়, সেইটো কাৰণে দিয়া হৈছে। এতিয়া মই মিক্সিত মৰা হৈ গ'ল, মই ঢালি দিছোঁ এইখিনি। বল দুটা উলিয়াই লৈছোঁ, কাৰণ কেৰাহীত ভাজিবলৈ সুবিধা হ'ব। পাতিলোঁ, পাতি পেলাই মই তাত তেল দিম, কাৰণ মই ফ্ৰাই পেনতে বনাওঁ, কাৰণ বহলো হয়, সহজো হয় আৰু কেইবাটাও একেলগে বনোৱাও বনাবও পাৰি। গেছটো অলপমান বঢ়াই দিছোঁ। তেলটো গৰম হ'লে আপোনালোকে এই পিঠাবিলাক মানে মালপোৱাটো দিব পাৰিব। এতিয়া মই কেৰাহীত তেল গৰম হ'ল, এতিয়া মই এটা এটাকৈ দিম। ফ্ৰাই পেনখনত বনালে আচলতে এইটোৱে সুবিধা হয়, ইয়াত মানে একেলগতে কেইবাটাও হৈ যায়। দেখিছেনে বাৰু আপোনালোকে কেনেদৰে ফুলিছে? এতিয়া লাহে লাহে এনেকৈ এনেকৈ মানে পুৰি যেনেধৰণে বনায় তেনেধৰণে আপোনালোকে উলটিয়াই দিব। হৈ গৈছে, এয়া মই কাঢ়ি দিছোঁ। দেখিছেনে বাৰু, দেখিবলৈ ইমান ধুনীয়া হৈছে। একেবাৰে আপুনি পিঠাগুড়িয়েদি বনোৱা বিহুৰ মালপোৱাকেইটাৰ দৰে হৈছে। আপোনালোকে মোৰ ৰেচিপিটো বনাব আশা কৰোঁ, কেনে পালে জনাব আৰু কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব কেনে হৈছে। আৰু মোৰ চেনেলটো নতুন, আশা কৰোঁ আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে ছাবস্ক্ৰাইব কৰিলে আপোনালোকে মোৰ যিকোনো ভিডিঅ' মই যেতিয়া আপলোড দিম আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যন যাব, তাৰ কাৰণে আপোনালোকে লগতে লাগি থকা বেল আইকনটো প্ৰেছ কৰি দিব। নমস্কাৰ।